নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে মোৰ চেনেললৈ বহুত স্বাগতম জনাইছোঁ। এইটো ভিডিঅ' হৈছে ৰং মাগেটিতৰ। তাত গৈ আমি সকলোৱে মিলিজুলি ভাজা আঞ্জা কুটি কেনে আনন্দ লভিছিলোঁ। যেন এক নতুন যাত্ৰাই বিৰাজ কৰিছিল, যেন ক'ত যাওঁ ক'ত নাযাওঁ এনেকুৱা ধৰণৰ অৱস্থাৰ পৰিৱেশৰ সৃষ্টি কৰিছিল। ইমানেই সকলোৰে মনত আনন্দ উপজিছিল যে সকলোৰে মনত এক উকুল থুগুলৰ পৰিৱেশৰ সৃষ্টি কৰিছিল। সকলোৱে হয়তো ভাবিছিল এই দিনটো আকৌ চাগে পাম। এয়া আমাৰ মৰমৰ বাইদেউজনী। এনেকৈয়ে গৈ আছে সময়। জীৱনৰ প্ৰত্যেক মুহূৰ্ত উপভোগ কৰিবলৈ চেষ্টা কৰিব লাগে। বৰ্তমানৰ ভাল আৰু বেয়াবোৰ বিশ্লেষণ কৰি সৎ কৰ্মত নিজকে আত্মসমৰ্পণ কৰি এক নতুন যাত্ৰাৰ আগবাঢ়ি যাব লাগে। জীৱন এক নদীৰ নিচিনা চাৰিওপিনে বৈ গৈ সিঁচৰিত হৈ পৰে। শৈশৱৰ সোণালীখনত এটি চিনাকি গীতৰ সুৰৰ দৰে মন গহনৰ স্মৃতিৰ বিনাশনিত লহৰ তুলি বহু কথা কৈ যায়। ৰিমঝিম চৰণি মৰমবোৰ বিলাই আকাশে মাটিৰ সতে কথা পাতে। তাৰে এটি মিঠা অনুভূতি জগাই তোলে মন গহনৰ বিচক্ষণতাক নেওচা দি সূৰ্যৰ সন্ধানত ঢাপলি মেলা পক্ষীজাক যেতিয়া বাৰুদৰ মালেৰে শ্বহীদ হৈ উতলি আহে, তেতিয়া বাৰু কেনে লাগে? তেজস্বী সময়ৰ শ্ৰমিক বন্ধুৰ দুচিন্তা আৰু ৰাজপথৰ যথৰতাত পৃষ্ঠ হৈ পৰে প্ৰতিবাদৰ তেজাল হুংকাৰ। শিলবৰৰ জীয়া আস্ফালনত কঁপি উঠা অৰণ্যই প্ৰশ্ন কৰে, এয়াই নেকি সময়ৰ আগমন? সময় বৰ পাৰ হৈ যায় সমদ্ৰুতিত বাধাৰ প্ৰাচীৰ যাৰ নাই। বলা আমি আগবাঢ়ো যদি সম্ভৱ সময়ৰ খোজত খোজ মিলাই। সুখ লাগিব যিমানখিনিত দুখ বৰ মূল্যহীন নহয়। সপোন থাকিব যিমানখিনিত বাস্তৱৰ অস্বাভাৱিক নহয়। আশা থাকিব যিমানখিনিত নিৰাশাই জীৱনৰ পাঠ্যক্ৰম শিকায়। ভৰসা আৰু বিশ্বাস সদায় বুকুত বাঢ়ি গৈ থাকে যেতিয়ালৈকে জীৱনৰ বেয়া পোৱাৰ উৎসৱৰ ব্যস্ততাৰ ভিৰত ক্ৰমক নাইকিয়া হৈ নাযায়। আকাশখন সন্মুখত লৈ ঘূৰি থাকে চাকিবৰ নিৰন্তন প্ৰাচীন চহৰখন। চাকিবৰ মানুহৰ কৌতূহলৰ ভক্তৰ অৱচেতন বাসনা। ইতিহাসত লিপিবদ্ধ চহৰখন চিনাক্ত অথবা বস্তুনিষ্ঠ অচিনাক্ত চহৰখন। চাকিবৰৰ সন্মুখত জ্বলি ৰয় সকলোৰে ব্যস্ততাপূৰ্ণ জীৱন। সৰু ফুলবোৰ এতিয়াও আছে। বতাহত বিয়পি পৰিছে সৌৰভত। কেলেণ্ডাৰৰ পাত লুটিয়াইছো। দেখিছ তাৰিখবোৰ একেই আছে। মাথন মাহ আৰু বছৰ সলনি হৈছে। শয্যাতীত যন্ত্ৰণাবোৰত বিতুষ্ট হৈ আজি এসেকা দিছে প্ৰকৃতিয়ে। তথাপিও অবুজনৰ ভাও জুৰিছে। অৰণ্য বৰ্ষাৰণ্য ধ্বংস কৰিছে। ইমান নিৰ্যাতনৰ পিছতো সহিছে প্ৰকৃতিয়ে। শেষ হ'ব এদিন প্ৰকৃতিৰো। ধৈৰ্য হয়তো নাথাকিব আৰু তেতিয়া। এই পৃথিৱীত লোভীয়া মানুহৰ আৰু আমিবোৰৰ অস্তিত্ব।
মোৰ পদচিহ্নৰ ওপৰেদি পাৰ হৈ যাব অজস্ৰ ঢৌবৰ। যুগে যুগে কৃষকসকলে চহ কৰিব ইয়াৰ বুকুত। বছৰৰ পিছত বছৰ যাব, যুগৰ পিছত যুগ। এটি নামৰ বৰ্ষবোৰে সুযোগ হেৰাব, কিন্তু মোৰ পদচিহ্নই নিশ্চয় ক'ব, এসময়ত ময়ো ইয়াতে থিয় হৈ আছিলোঁ।